Nope. Wow. Hey guys, welcome back to another video. So বনিবনিকল এটা সুখবৰ লৈ আহিলো আৰু সুখবৰৰ আগত এটা কথা কৈ লও যে আজি বহুতে মানে অনলাইন এক্সাম দিলে অৰ্থাৎ যি মোৰ ছাত্ৰ-ছাত্ৰীয়ে BA BCom BSc কৰি আছে সেই মোৰ ছাত্ৰ-ছাত্ৰীৰ বহুতৰে মানে অনলাইন এক্সাম আজিৰ পৰা ষ্টাৰ্ট হৈছে সেই এক্সাম প্ৰসেছটো কেনেকুৱা মই চেষ্টা কৰিম ট্ৰাই কৰিম মানে কেনেকৈ মানে আপোনালোকে কি কৰিব লাগে মোৰ ওচৰত এতিয়ালৈকে ডাটা আহা নাই আহিলে মই আপোনালোকক ভিডিও বনাই জনাই দিম কিন্তু সুখবৰটো হ'ল যে যি মোৰ ছাত্ৰ-ছাত্ৰীয়ে মানে এতিয়ালৈকে এক্সাম দিয়া নাই সেই মোৰ ছাত্ৰ-ছাত্ৰীৰ বাবে এটা সুখবৰ যে আপোনালোকৰ ইমেইল আইডিত এটা পাসওয়ার্ড আৰু ইউজাৰ আইডি মানে সেন্ড কৰি দিয়া হৈছে অৰ্থাৎ ৰেজিষ্ট্ৰেচন কৰাৰ সময়ত আপোনালোকে যেটো জিমেইল বা ইমেইল আইডি দিছিলে হেতুত আপোনালোকৰ মানে এটা মেছেজ দিয়া হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা আৰু তাতে ইউজাৰ আইডি আৰু পাসওয়ার্ড সেন্ড কৰি দিছে তো আহক বনিবনিকল আমি চাই লও আগত যে ইমেইলটো কেনেকুৱা ধৰণে আহে তো বনিবনিকল এটা চাওক যে প্ৰথমে এটা নাম দিব তাৰ পিছত আপোনালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ আৰু ৰেজিষ্ট্ৰেচন নম্বৰটো আপোনালোকৰ ইউজাৰ আইডি আৰু পাসওয়ার্ডটো আপোনালোকৰ এনেকুৱা ধৰণৰ আপোনাৰ যেটো নাম হে নামৰ প্ৰথম তিনিটা আখৰ কেপিটেল লেটাৰ আৰু তাৰ পিছত আপোনালোকৰ যি ডেট অফ বাৰ্থ সেই ডেট অফ বাৰ্থৰ আপোনাৰ প্ৰথমে দিব লাগিব হেৰি তাৰিখ তাৰ পিছত মাহ তো এনেকুৱা মানে মই এটা এক্সাম্পল দিছো ডিসপ্লেত আপোনালোকে চাই লওক তো বন্ধুসকল এতিয়া কথা হ'ল বহুতে মানে এই মেছেজটো পোৱা নাই বা ইউজাৰ আইডি আৰু পাসওয়ার্ডটো পোৱা নাই অৰ্থাৎ হেতৰ ইমেইলত আহা নাই তো মেইন কথাটো হ'ল যে আপোনালোকৰ যেটো ইমেইল আছে সেই ইমেইলটো আপোনালোকে চেক কৰক যে সেই ইমেইলটো এতিয়ালৈকে আছে নে নাই বা আপোনালোকৰ সেই ইমেইলটো এতিয়া হেৰি চলি আছে নে নাই মানে এক্টিভ আছে নে নাই বা হেৰাই গৈছে বা হেৰি পাসওয়ার্ড পাহৰি গৈছে মানে হেতু আপোনালোকে লগইন কৰি লওক লগইন কৰাৰ পিছত আপোনালোকে মোবাইলত চেক কৰিব পাৰিব যে আহিছে না নাই আৰু তাৰ পিছত আৰু এটা গুৰুত্বপূৰ্ণ কথা যে যিমো ছাত্ৰ-ছাত্ৰীয়ে মানে কনফিউজ আছে যে মোৰ ইমেইল আইডি কোনটো আছিল মই পাহৰিছিলো বা মোবাইল নাম্বাৰ কোনটো মই দিছিলো হেতু মই পাহৰিছো তো আপোনালোকে এটা কাম কৰিব ষ্টুডেন্ট পৰ্টেলত লগইন কৰি আপোনালোকে পাৰ্সোনাল ডিটেইলছত চেক কৰিব পাৰিব কোনটো ইমেইল আছিল বা কোনটো ফোন নাম্বাৰ আছিল আৰু যিমো ছাত্ৰ-ছাত্ৰীয়ে এক কেইদিনমান আগত মানে মোবাইল নাম্বাৰটো চেঞ্জ কৰিছে হেমো ছাত্ৰ-ছাত্ৰীক মই প্লিজ ৰিকুৱেষ্ট কৰি কৈছো আপোনালোকে কলেজত যাওক আৰু কলেজত আপোনালোকে চাব পাৰিব যে অনলাইন দিয়া ছাত্ৰ-ছাত্ৰীৰ বাবে এটা লিষ্ট আহিছে বা অফলাইন দিয়া ছাত্ৰ-ছাত্ৰীৰ বাবে লিষ্ট আহিছে সেই লিষ্টখনত আপোনালোকে চেক কৰিব পাৰিব যে আপোনালোকৰ নাম আহিছে নে নাই বা লগতে ইমেইল আইডিও দিয়া থাকিব আৰু ফোন নম্বৰো দিয়া থাকিব সো সেই লিষ্টখন আপোনালোকে কালেক্ট কৰি চাই ল'ব যে তাতে আপোনালোকৰ মোবাইল নাম্বাৰ বা ইমেইল আইডি কোনটো আহিছে অৰ্থাৎ আপোনালোকৰ প্ৰেজেন্ট যেটো মোবাইল নাম্বাৰ হেতু আছে না আগৰটো তো হেতু আপোনালোকে চেক কৰি ল'ব আৰু চেক কৰাৰ পিছত যদি আপোনালোকে নাপায় তাতে যে আপোনালোকৰ মানে হেই ইমেইল আইডিও নাই বা নতুনকৈ যেটো মোবাইল নাম্বাৰ এড কৰিছে হেতু নাই তেতিয়ালে আৰু এটা কাম কৰিব লাগিব আপোনালোকে অফলাইন মাধ্যমত এক্সাম দিব লাগিব আৰু অফলাইন মাধ্যমত এক্সাম দিয়াৰ বাবে আপোনালোকে হেৰি কলেজত এটা এপ্লিকেশন দিব লাগিব আৰু তে এক্সামৰ আগতে দিব লাগিব কিন্তু মানে প্ৰিন্সিপালক এটা এপ্লিকেশন দিব লাগিব তাতে ক'ব লাগিব যে মই অনলাইন মাধ্যমত এক্সাম সিলেক্ট কৰিছিলো মানে হেই অনলাইন মাধ্যমত যি ক্ৰাইটেৰিয়া বা যি নীতি নিয়ম তাতে মই সক্ষমতা হোৱা নাই বা মোৰ ইমেইল আইডি বা ফোন নাম্বাৰটো হেৰাই গৈছে বা বেয়া হৈছে সো তেনেকুৱা ৰিজন দি আপোনালোকে এপ্লিকেশনটো দিব তো তাৰ পৰা মানে পাৰমিশন লৈহে আপোনালোকে অফলাইন মাধ্যমত এক্সাম দিব পাৰিব আৰু আকৌ এবাৰ কৈছো আপোনালোকে সেই লিষ্টখন চাই লওক আগত তাতে যদি আপোনাৰ নামটো আহিছে বা ফোন নম্বৰ আৰু ইমেইল আইডি আহিছে তেতিয়ালৈ তো টেনচনে নাই তো এই আছিল ভিডিওটো সো ভিডিওটো ভালদৰে লাইক এণ্ড শেয়াৰ কৰিব আৰু মিষ্টাৰিয়াছ আকম ইউটিউব চেনেলত নতুন আহিলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো বনিবনিকল আজিলৈকে মানে বাই Feel the waves cut through me, hypnotized by the sounds that through me, hypnotized